খাৰিয়া সমাজ কেন্দ্ৰ উদ্যোগত তথা চৰাইদেউ জিলা সমিতিসমূহ ৰাজ্যৰ সহযোগত কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস পাতে মানে হিয়া খাৰিয়া সমাজৰ প্ৰগ্ৰাম এটা আছে তো হিয়া খাৰিয়া সমাজৰ প্ৰগ্ৰাম এটা আছে তো হিয়া চিঙা হাকাছে অনিমা তাঁতি ৰেবা খাৰিয়া হেমন্ত লোহাৰ তো জেগাটা নাম লাগে চৰাইদেউ জিলাৰ সোণাৰী ভোজী টিমন তো হিয়া টিমনে খাৰিয়া সমাজৰ প্ৰগ্ৰাম এটা আছে তো ভিডিঅ' এটা বনাই ভিডিঅ' ফুল তো দেখিবি চিঙা ৰাশিৰ পৰা নাচবই ফূৰ্তি কৰবই ভিডিঅ' লাষ্টত দেখিবি চল একেবাৰে আইটেম মিলিব।